মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি ভইচ চেঞ্জৰ চতুৰ্থ খণ্ডলৈ তোমালোকক স্বাগতম জনাইছোঁ আজি এই চতুৰ্থ খণ্ডত আমি আলোচনা কৰিম ভইচ অৱ ইম্পটিভ চেণ্টেন্স ইম্পাৰেটিভ চেণ্টেন্স যিসকলে নাজানা বা চেণ্টেঞ্চৰ ভাগ পাছটা যিসকলে নাজানা সিহঁতক মই চেণ্টেঞ্চ আৰু ইয়াৰ প্ৰকাৰ চেণ্টেঞ্চ এণ্ড ইয়াৰ ওপৰত এটা ভিডিঅ' আছে সেইটো মই চাবলৈ অনুৰোধ জনাম আজি চোৱা ভইচ অৱ ইম্পটিভ চেন্টেঞ্চ ইম্পটিভ চেণ্টেঞ্চ কাক কয় অৰ্ডাৰ ৰিকুৱেষ্ট আৰু এডভাইজ কৰে মানে আদেশ আদেশ অনুৰোধ বা উপদেশ উপদেশ দিয়ে সেই বাক্যসমূহক কি কৰা হয় ইম্পারেটিভ সেন্টেস বুলি কোয়া হয় আমি ইয়াৰে ভয়েস আলোচনা করি তো মানে কেটামান অলরেডি উদাহরণ দিছো তোমাদের চা একটি ভয়েস আছে কি ডু দা ওয়ার্ক কাম টু করা ঠিক আছে এই ক্ষেত্রে আমি কি করি ইম্পারেটিভ সেন্টেসর ক্ষেত্রে প্ৰথমতে কি আনিম লেট লেট হওয়ার পিছত কি হব অবজেক্টটো আহিব কৰা কি কৰা কামটো কৰা দি ৱৰ্ক যিসকলে অবজেক্ট মই ক'ম যিসকলে অবজেক্ট আৰু ছাবজেক্ট উলিয়াব নাজানে মই ভইচ চেঞ্জৰ প্ৰথম খণ্ডটোত এইটো ধুনীয়াকৈ আলোচনা আলোচনা কৰিছোঁ কেনেকৈ আমি ছাবজেক্ট আৰু ভাগ অবজেক্ট বাহিৰ কৰিব পাৰিম সেইটো তাতে চাই ল'লে হ'ল তো ইয়া অবজেক্ট হসে কি দি ওয়ার্ক তো প্রথমতে কি আহিল প্যাসিভ ভয়েসত ইম্পারেটিভ সেন্টেন্সের ক্ষেত্রে প্রথমতে আহিল লেট এক নাম্বার দুই নম্বর হসে কি অবজেক্ট তো তার কি আছে বি এটা নতুন কই তার পিছত আছে ডান ডান তো করপা আহিল ডু ভার্ব পার্পাসিপল ডান ঠিক আছে কাম টু করা লেট দ্য কি টু দা ওয়ার্ক ইয়ার প্যাসিভ হইছে লেট দ্য ৱৰ্ক বি ডান তাৰপিছত আৰু এটা কোৱা ক্ল'জ দ্য ডোৰ প্ৰথমতে কি এক নম্বৰ কি লেট তাৰপিছত কি দুই নম্বৰ অবজেক্ট তাৰপিছত তিনি নম্বৰ কি বি এটা আহিব তাৰপিছত যিটো ভাৰ্ভ থাকিব সেই ভাৰ্ভৰ পাছ পাতিছোঁ বোলাব মই আকৌ এবাৰ কম মই ইয়াৰ আগতে আলোচনা কৰিছিলোঁ কি হয় ইম্পাৰিটিভ চেন্টেঞ্চত কি হয় ভাৰ্ভ দি ষ্টাৰ্ট হয় ইয়াৰ কমন এটা কি থাকে ছাবজেক্ট থাকে এইটো হৈছে ইউ কমন থাক লিখা নহয় ঠিক আছে গঠনটো কি এক নম্বৰত লেট যেনেকুৱা প্ৰথমতে কি ডি ডেক্ট তাৰপিছত বি এটা আৰু চাৰি নম্বৰত মেইন ভাৰ্ভ পাছপৰ্ট আছিল কিন্তু মই এম ভি থ্ৰী মানে মেইন ভাৰ্ভৰ মানে তেনেকুৱা ডু ডি ডান তিনি নম্বৰটো আহিল সেইকাৰণে মই এম ভি থ্ৰী বুলি লিখিছোঁ ঠিক আছে তো এতিয়া চোৱা আমি কি পালো কিছুমান ক্ষেত্ৰত এইটো আমি বেলেগ ধৰণেও কৰিব পাৰোঁ বেলেগ মানে কেনেকুৱা চোৱা অৰ্ডাৰ কি হয় আমি প্ৰথমতে কি দিম ইউ আৰ অৰ্ডাৰ টু ৰিকুৱেষ্ট যদি থাকে ইউ আৰ ৰিকুৱেষ্টেড টু আৰু এডভাইচ যদি থাকে ইউ আৰ এডভাইচড টু মই উদাহৰণ দিওঁ উদাহৰণ দিলে আৰু সহজে বুজি পাব ঠিক আছে বাক্যটো চোৱা ডু দ্য ৱৰ্ক কৰা ধৰি লোৱা এজন ঘৰৰ মালিকে ঘৰৰ চাকৰক যেতিয়া কব কামটো কৰা তেতিয়া কি হ'ব আদেশ হ'ব ঠিক আছে মই আগতে কৈছিলো ইম্পাৰটিভ চেণ্টেজটো কি হয় আদেশ অনুৰোধ আৰু উপদেশ এই তিনিটা হয় ঠিক আছে ঘৰৰ মালিকে যদি চাকৰক কয় তেতিয়া হ'বতো কি আদেশ হয়তো টিচাৰে স্কুল স্কুলত যেতিয়া শিক্ষকে ছাত্ৰ ছাত্ৰীক ক'ব ডু দ্য ৱৰ্ক কামটো কৰা এইটো কি হ'ল আদেশ দিলে শিক্ষকে আৰু যেতিয়া ছাত্ৰ ছাত্ৰীয়ে ছাৰক ক'ব ছাৰ ডু দ্য ৱৰ্ক তেতিয়া এইটো কি হ'ব ৰিকুৱেষ্ট কৰিব ছাৰ মহাশয় আপুনি কামটো কৰক ঠিক আছে তো কই আদেশ উপদেশ আর কি থাকে অনুরোধ বলে অনুরোধ যদি থাকে কি কয় হয় ইম্পারেটিভ সেন্টেন্স করা হয় এটা বেলে পুর্তিটকে বেলে দেখাব ডু দা সাম সাম মানে অঙ্ক অংকটো করা টিচারে যেতিয়া আদেশ দিব এতিয়া কি কৰিম এই বাক্যটোত মই আগত যেনেকৈ কৰিলো এইটো বেলেগ ধৰণে কৰিব পাৰিম ইউ আৰ অৰ্ডাৰ কি যোগ কৰিলো অৰ্ডাৰ আছিল সেইকাৰণে কি হৈছে ইউ আৰ অৰ্ডাৰ টু ইউ আৰ অৰ্ডাৰ টু ঠিক আছে এইটো কেৱল এইটো আগফালেহে যোগ হৈছে বাকী একেই আছে ডু দা চাম ডু দ্যাম ঠিক আছে এনেকৈ আমি এক্টিভৰ পৰা পেচিভ লৈ পৰিৱৰ্তন কৰিব পাৰো

নেক্সট রিড ইয়র লেসন রেগুলারলি এটা কি করেছে হয়তো টিচারে বা মাক লড়া ছোৱালী কি করে উপদেশ দিয়ে কি রিড ইয়র লেসন রেগুলারলি তোমার পার তুমি রেগুলারলি পড়িবা হবে পড়িবা ঠিক আছে তো এটা কি হল এডভাইস করেছে ইউ আর এডভাইস টু ঠিক আছে এটো হইছে ইউ আর এডভাইস টু বাকি খিনি আছে রিড ইয়র লেসন রেগুলারলি তো এনেকৈ আমি কি করিব পারি ইম্পারেটিভ চেণ্টেঞ্চ এক্টিভৰ পৰা পেচিভ লৈ পৰিৱৰ্তন কৰিব পাৰোঁ এইখিনিতে এটা কথা মন কৰিবলগীয়া ইউ আৰ এডভাইচ ইয়ৰ ইয়াতে কি হৈছে এজ হৈছে কিন্তু মই ইয়াতে লিখিছোঁ যে এডভাইচ চি ই এইটো ডিফাৰেঞ্চটো কি এইটো যেতিয়া চি ই হ'ব এইটো নাউন হ'ব আৰু যেতিয়া এছ ই হ'ব এইটো হ'ব ভাৰ্ট আৰু যেতিয়া একটিভৰ পৰা পেছিভ কৰিম তেতিয়া ভাৰটোহে দিব লাগিব এটো মনত থাকিব যে একটিভৰ পৰা পেছিভ যেতিয়া পৰিৱৰ্তন কৰিম তেতিয়া ইউ আৰ এডভাঞ্চড এছ ই হ'ব চি ই নহয় চি হ'লে এইটো ভুল হ'ব কাৰণ ইউ আৰ এডভাঞ্চড এইখিনিতে আচলতে আমাৰ পেছিভটো হৈ গৈছে ঠিক আছে তো এইটো মেইন ভাৰ্বটোৰ পাষ্ট পাৰ্টিচিপল হৈছে এডভাঞ্চড ত' এডভাইভ যেতিয়া ভাৰ্ভ হ'ব তেতিয়া কি হ'ব এছ হ'ব যেতিয়া নাউন হ'ব তেতিয়া এছ ই জেগাত চি ই হ'ব এই ঠাইত কি হ'ব চি ই এইখিনি ভুল ছাত্ৰ ছাত্ৰী যাতে নকৰে সেইকাৰণে মই এই কথাটো উনুকুৱাই দিছোঁ আমাৰ অসমীয়া মাধ্যমৰ এইটো সাধাৰণতে ভুল হয় এইটো এছ ই হ'ব আৰু এনে আমি লিখোঁ চি ই মই নিশ্চয় কোনোবা এদিন চিমিলাৰ ৱৰ্ডছ ডিষ্টিংগিষ্ট এটা লেসন আছে ক্লাস টেনের কারণে এটা আলোচনা করিম তেতিয়া এইখানি বস্তু আলোচনা করিম ঠিক আছে এতিয়া সোয়া যদি ইম্পারেটিভ সেন্টেন্স তো লেট দি আরম্ভ মানে অ্যাকটিভ হতে লেট থাকে অ্যাকটিভ হতে লেট লেট থাকে লেট হিম ডু দ্য ওয়ার্ক এটো কি আছে অ্যাকটিভ ভয়েসত আছে ঠিক আছে তো এটো আমি কেনে কই পড়ি পরিবর্তন করিম আগর আগর দরে প্রথমত লেট লেট লই আহিলু তার পিছে কি আছিল কি অবজেক্ট অবজেক্ট কি আছে দি ওয়ার্ক ঠিক আছে এই যে দি ওয়ার্ক আছে না অবজেক্ট দি ওয়ার্ক তার পিছে কি আহিল বি মেইন ভার্ব অর পাস্ট মেইন ভার্ব অর পাস্ট তো কি হল ডান তার পিছে নতুন কই আহিল বাই আর হিম তো কর্পোর আইছে হিম তো আইছে এইটো ডু আগর আছে এইটো ঠিক আছে বাহিৰ পিছত হ'ব তাৰমানে পিছত আৰু মেইন ভাৰত ঠিক আছে এনেকৈ লেট থাকিলে আমি পেচিভ লৈ পৰিবৰ্তন কৰিব পাৰো চমুকৈ আজি সাধাৰণতে কৰিব লাগে এক্টিভৰ পৰা থাকিলেও ভাৱ প্ৰকাশ অনুসৰি ভাৱ প্ৰকাশ মানে কোনটো যে ইউ আৰ অৰ্ডাৰ ইউ আৰ ৰিকুৱেষ্টেড টু ইউ আৰ এডভাইচ টু যিটো মানে যিটো এডভাইচ হলে এডভাইচ হ'ব রিকুয়েস্ট হলে লাগে তো কই আমি পরিবর্তন লাস্টত কি যদি লেট দি একটিভ ভয়েসতে লেট থাকে আমি কই পরিবর্তন করিব করবো তো আশা করি এইখানে তোমালকে বুঝি আর ভালো লাগিছে তো এইখিনি দরে ভালদরে লগর ছাত্র লগত শেয়ার কৰিবা এইখিনি আশা রাখি মোর আজি এই ভয়েস অফ ইম্পারেটিভ সেন্টেসর ইয়াতে আমরণি মারিল যদি কিবা প্ৰব্লেম থাকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাই মোক সুধিব পাৰা থেংক ইউ